নহয় আচৰিত আইন চলিছে, আচৰিত পুলিচ ব্যৱস্থা চলিছে আচলতে অসমত। আপোনালোক বনিয়াৰ পকেটত সোমাই থকা এখন চৰকাৰ এইটো অসমৰ জনগণে গম পালে। আপোনালোকে হিন্দু বাংলাদেশী পকেটত সোমাই থকা এখন চৰকাৰ। বীৰ লাচিত সেনা সৈনিকৰ দ্বিতীয় ঘৰ হৈছে জেল। জেলত যাবলৈ বীৰ লাচিত সেনা সৈনিকে ভয় নকৰে। অসম পুলিচে খিলন দিয়াৰ প্ৰতি যিটো দায়বদ্ধতা সেইটো পালন নকৰাৰ বাবে এতিয়া আমাৰ ওচৰলৈ আহিবলগীয়া হৈছে। ভূমিপুত্ৰ মানুহৰ ক্ষেত্ৰত, খিলন দিয়া মানুহ জনগণৰ ক্ষেত্ৰত কেতিয়াও বীৰ লাচিত সেনা অসমে আপোচ কৰা নাই আৰু আগলৈও নকৰে। নহয় আচৰিত আইন চলিছে, আচৰিত পুলিচ ব্যৱস্থা চলিছে আচলতে অসমত। এজন ৰাজস্থানৰ পৰা অহা ৰিতেশ পোদ্দাৰ নামৰ এজন মানুহে ইয়াৰ খিলন দিয়া ল'ৰা এটাৰ 20,000 টকা, যিজন ল'ৰাৰ বিয়া আছে তেখেতৰ 20,000 টকা এটা আত্মসাত কৰিলে। মানে আত্মসাত কৰিলে মানে চিধা চিধিকে ক'বলৈ গ'লে ডকাইত কৰিলে। এতিয়া সেই ডকাইতজনক গ্ৰেপ্তাৰ নকৰি সেই প্ৰাপ্য বিচাৰি যোৱা আমাৰ বীৰ লাচিত সেনা সৈনিককেইজনক গ্ৰেপ্তাৰ কৰিছে। আমি চৰকাৰক অনুৰোধ নজনাওঁ যে আপোনালোকে আমাৰ ল'ৰাক গ্ৰেপ্তাৰ নকৰিব বুলি। আপোনালোকে আপোনালোকৰ কাম কৰক। আপোনালোক বনিয়াৰ পকেটত সোমাই থকা এখন চৰকাৰ এইটো অসমৰ জনগণে গম পালে। আপোনালোকে হিন্দু বাংলাদেশী পকেটত সোমাই থকা এখন চৰকাৰ সেইটো অসমৰ জনগণে গম পালে। বীৰ লাচিত সেনা সৈনিকৰ দ্বিতীয় ঘৰ হৈছে জেল। জেলত যাবলৈ বীৰ লাচিত সেনা সৈনিকে ভয় নকৰে। কিন্তু এতিয়া প্ৰশ্ন গোলাঘাট আৰক্ষীলৈ, অসমৰ গৃহ বিভাগলৈ, ৰিতেশ পোদ্দাৰ নামৰ সেই ডকাইতটো সৰুপথাৰ টাউনত কেনেকৈ ঘূৰি ফুৰিব পাৰিছে, তাৰ ওপৰত এজাহাৰ দিয়াৰ পিছত কেছ কিয় ৰেজিষ্টাৰ হোৱা নাই, আৰু গৃহ বিভাগ তাৰ বাবে, মুখ্যমন্ত্ৰীৰ হাতত থকা গৃহ বিভাগ তাৰ বাবে জগৰীয়া। এতিয়া সৰুপথাৰবাসীয়ে জানিব খুজিছে, সৰুপথাৰৰ খিলঞ্জীয়া মানুহখিনিয়ে জানিব খুজিছে, সৰুপথাৰৰ ভূমিপুত্ৰ মানুহখিনিয়ে জানিব খুজিছে যে এজন ডকাইত কেনেকৈ জাতি মাটি ভেটি চৰকাৰৰ দিনত মুকলি আকাশৰ তলত ঘূৰি ফুৰিব পাৰে। আৰু যদি গোলাঘাট আৰক্ষীয়ে নোৱাৰে, আপোনালোকে লিখিতভাৱে দিয়ক বীৰ লাচিত সেনা অসমে, ধৰি দিয়ক ডকাইতটোক, আমি ধৰি আপোনালোকক চমজাই দিম, আমি আপোনালোকক চমজাই দিম ধৰি পেলাই। কিন্তু এটা প্ৰশ্নটো হৈছে, ৰিতেশ পোদ্দাৰ মুকলি আকাশৰ তলত কেলে আছে আৰু তেওঁৰ ওপৰত কেলে কেছটো ৰেজিষ্টাৰ হোৱা নাই? এতিয়া গোলাঘাট আৰক্ষীয়ে কিমান টকা খালে, সৰুপথাৰৰ অচিয়ে কিমান টকা খালে, সেই কথাখিনি তেওঁলোকে জানিব। কিন্তু কেছ এটা দিয়াৰ পিছত ৰেজিষ্টাৰ নোহোৱাটো আৰু তাতকৈ ডাঙৰ কথা গ্ৰেপ্তাৰ নোহোৱাটো। এতিয়া কিছুমান মানুহে কৈছে যে অনা অসমীয়া মানুহক দাবী ধমকি দিব নালাগে, গামোচা পিন্ধাব লাগে। এতিয়াতো ডকাইতক গামোচা পিন্ধোৱাৰ পৰম্পৰা বীৰ লাচিত সেনাৰ নাই। আমি পিন্ধাম গামোচা, আমি আমাৰ বীৰ লাচিত সেনা সৈনিকসকল যোনদিনা জেলৰ পৰা ওলাব আমি সিহঁতক গামোচা পিন্ধাম, আৰু তেওঁলোকৰ সংগ্ৰামী অভিনন্দন আমি ইতিমধ্যে জ্ঞাপন কৰিছোঁ বীৰ লাচিত সেনাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা। কিন্তু এই অনা অসমীয়া শ্ৰেণীটোক কোনে চল দিছে সেইটো অসমৰ জনগণে কিন্তু ভাবিবলৈ হ'ল। অনা অসমীয়া মানুহক দম দিলে ল'ৰা জেললৈ যায়। অনা অসমীয়া মানুহে আকৌ আমাক যেতিয়া আমাৰ পৰা 20-30, 1,00,000, 2,00,000 টকা খায়, পুলিচে ব্যৱস্থা নলয়, বিচাৰি নাপায়। কিন্তু আমাৰ ল'ৰাক ৰাতি 2টা বজাত ঘৰৰ পৰা চুচৰাই তুলিবলৈ কিন্তু পুলিচে বিচাৰি পায়। কিন্তু আগৰৱালা উপাধি মানুহ এজনক পুলিচে বিচাৰি নাপায়, পোদ্দাৰ উপাধি মানুহজনক অসম পুলিচে বিচাৰি নাপায়। অসম পুলিচে শইকীয়া, বৰুৱা, গগৈ, চলিহা এইখিনি মানুহক বিচাৰি পায়, কিন্তু অসম পুলিচে আগৰৱালাৰ পোদ্দাৰক বিচাৰি নাপায়। লজ্জাৰ কথা, ধিক্কাৰ দিছোঁ। আৰু গণতান্ত্ৰিক ব্যৱস্থাত আমি আইনৰ ওপৰত বিশ্বাসী, আমি সুস্থ জাতীয়তাবাদৰ ওপৰত বিশ্বাসী। বাৰে বাৰে থানাত কোৱা হৈছে যে এজন মানুহে 20,000 টকা খাই থৈছে, ল'ৰাটো বিয়া আছে, আপোনালোকে পইচাটো উলিয়াই দিয়ক। অসম পুলিচে ব্যৱস্থা গ্ৰহণ নকৰাৰ কাৰণে বীৰ লাচিত সেনাই ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হ'ল। অসমৰ বিভিন্ন প্ৰান্তৰ খিলন দিয়া মানুহ বীৰ লাচিত সেনাৰ ওচৰলৈ কিয় আহিছে? কাৰণ অসম পুলিচে খিলন দিয়াৰ প্ৰতি যিটো দায়বদ্ধতা সেইটো পালন নকৰাৰ বাবে এতিয়া আমাৰ ওচৰলৈ আহিবলগীয়া হৈছে। সেয়েহে মই এটা কথা বিশেষকৈ অসম পুলিচত নিয়োগ হৈ থকা খিলন দিয়া পুলিচ বিষয়াসকলক আমি এটা কথা অনুৰোধ জনাইছোঁ যে আপোনালোকে যিমান পাৰে সিমান খিলঞ্জীয়া পক্ষত থাকিবলৈ চেষ্টা কৰক। আৰু এটা খুব দুৰ্ভাগ্যজনক কথা, কালি যেতিয়া আমি বিভিন্ন পুলিচ বিষয়াৰ লগত কথা পাতিছোঁ, মৰিগাঁওতো আমাৰ ল'ৰা ভুৱা গোচৰত এৰেষ্ট কৰিছে, যেতিয়া আমি কথা পাতিছোঁ তেতিয়া কৈছে যে আপোনালোকৰ ল'ৰাকেইজনক দুখ নাই, আমি কিন্তু এৰি দিব নোৱাৰিম, ওপৰৰ পৰা বিজেপিৰ ডাঙৰ ডাঙৰ নেতাৰ প্ৰেছাৰ আছে, আৰু ইলেকশ্যনৰ সময়ত তেওঁলোকে জাতি মাটি ভেটিৰ কথা কয়। অসমৰ জনগণে এইবিলাকৰ হিচাপ ল'ব, অসমৰ জনগণে ইয়াৰ হিচাপ ল'ব। আৰু এটা কথা স্পষ্ট, দেশ জাতিৰ ক্ষেত্ৰত
ভূমিপুত্র মানুষের ক্ষেত্রে খিলঞ্জিয়া মানুষ জনগণের ক্ষেত্রে কেউ বীর লাচিত সেনা আপোষ করা নাই আর আগলেও নকরে। বীর লাচিত সেনার সাতজন যুবকক গ্রেপ্তার করা হয়েছিল সরুপথার পি এস কেস নাম্বার 6/2022 আর উক্ত গোচরট গ্রেপ্তার করে পেলায় যাকালি সরুপথার ন্যায়িক দণ্ডাধীশ আদালত প্রডিউস করা হয়েছিল আর হয়ে পেলায় আমি আদালত যে নির্দোষ সেই কথাটো লৈ পেলায় আমি যুক্তি দর্শাইছিলো আর আদালতে সেই যুক্তি মানি লৈ পেলায় যাকালি জামিন মঞ্জুর করেছিল বেল পিটিশন যাকালি এলাও হয়েছিল আর আসলতে এই প্রক্রিয়াটো কি হয়েছিল এজন আমার অসমীয়া যুবকক সরুপথার এখন ব্যবসায়িক প্রতিষ্ঠানত কর্মরত আছিল আর বেআইনিভাবে প্রাপ্যরপরা বঞ্চিত করা হয়েছিল যদি প্রাপ্য পাবলগিয়া টাকা আছিল মজুরি আছিল সেই মজুরিটো দিয়া হওয়া নহয়েছিল আর সেই অন্যায়ের বিরুদ্ধে মাত মাতিবলে গেছিল যুবক কেজন আর যেহেতু আমি সকলেই এই আইন আদালত বা গোচর মীমাংসাত কোনো আমি জড়িত হব নিবিচার একটা আপোষ মীমাংসার জড়িয়ে সেই প্রাপ্যটো দাবি করেছিল আদায় দিবর কারণে আর একটা প্রবঞ্চনার মিছা অভিযোগ আনি পেলায় এখন এজাহার দাখিল করা হয়েছিল যে দোকানত সুমাই পেলে বিভিন্ন ধরনের সামগ্রী লুটপাট করলে কিছু ভ্যালুয়েবল প্রপার্টি তারপর লৈ গল এই সম্পূর্ণ একটা মিছা কথা আছিল আর কালি যে পর্যায়লৈকে আরক্ষী তদন্ত করেছিল আর সেই তদন্ত তেনেকা ধরনের কোনো প্রমাণ পাওয়া নগৈছিল আমি আসামি পক্ষ হয়ে পেলায় আমি যিমান দেখিছিল যিমানখিনি আমি নথিপত্র চাইছিল তেনেকা কোনো সেই অভিযোগটো হয়ে পেলায় সাক্ষ্য তেনেকা কোনো পোৱা নাছিল বা প্রমাণ পোৱা নাছিল আর মাননীয় আদালতে যাকালি সেইকাৰণে জামিন আবেদনটো এলাও করেছিল।